আজি বছৰৰ প্ৰথমটো ৰবিবাৰ আৰু ৰবিবাৰে লগে ভাগে এসাজ খোৱাৰ বাবে এনেদৰে আচলতে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে পিকনিক স্পটসমূহত এনে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ বজালিৰ পহুমৰা চাপৰিত আৰু তাৰে এক ব্যতিক্ৰম দৃশ্য দেখুৱাবলৈ মই চেষ্টা কৰিছোঁ, যি সময়ত আচলতে যি বাছ দুৰ্ঘটনা সংঘটিত হৈ আছে, বিভিন্ন দুৰ্ঘটনা সংঘটিত হৈছে, সেই সময়ত কিন্তু এনেদৰে আচলতে গৰু গাড়ী লৈ আচলতে এইদৰে আচলতে পিকনিক খাব অহা দেখিবলৈ পোৱা গৈছে। আৰু বনভোজকাৰী দল ইয়াত মুহূৰ্তত ভিৰোৱা দেখিবলৈ পোৱা গৈছে পহুমৰা চাপৰিত। আৰু এইদৰে আচলতে যি গৰু গাড়ী লৈ যি বনভোজ খাব আহিছে, কেনেকুৱা অনুভৱ বা কি ক'ব আজি এই বছৰৰ প্ৰথমটো ৰবিবাৰ? পোনপ্ৰথমতে আপোনাৰ নিউজ চেনেলৰ জৰিয়তে সদৌ অসমবাসী ৰাইজলৈ ইংৰাজী নৱবৰ্ষ আৰু আগন্তুক ভোগালী বিহুৰ পাঠশালা যুৱ সংঘৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এইটো কোনো নতুনত্ব নহয়, আমাৰ আজি 23 বছৰ হ'ল। আমাৰ ককা দেউতাই, আমাৰ দাদা খুৰা এইবিলাকে আগতে কৰিছিল, এতিয়া আমি আহিছোঁ আৰু আমাৰ ভৱিষ্যত পিঢ়িও আহিব। এইটো গৰু গাড়ীৰে পিকনিক আমাৰ 22 বছৰ ইতিমধ্যে হৈ গৈছে, এইবাৰ মানে 23 বছৰত ভৰি দিছোঁ। আৰু বেলেগ একো নহয়, এইটোৱে আমি ৰাইজক এটাই জনাব বিচাৰিছোঁ এই আমাৰ পিকনিকৰ জৰিয়তে, যে যিবিলাক দুৰ্ঘটনা হৈ আছে, দুৰ্ঘটনা বা বহুত মানুহ বহুত লোক এইবাৰ মৃত্যুমুখত পৰিছে, তেখেতসকলক শ্ৰদ্ধা নিবেদিছোঁ। আৰু আমাৰ আগন্তুক দিনত যাতে আমাৰ যুৱ প্ৰজন্মই অলপ যান্ত্ৰিকতাৰ পৰা দূৰত ৰাখি অলপ আমাৰ যিবিলাক পৰম্পৰা আছিল গৰু গাড়ী এইবিলাকত যাতে আমাৰ অলপ আগভাগ লয় মানুহবিলাকে, তেতিয়াহ'লে দুৰ্ঘটনা ৰোধ হ'ব আৰু আমি ধুনীয়াকৈ বনভোজো খাব পাৰোঁ। সেইটোৱে নিশ্চয়কৈ যি আচলতে পুৰণি আচলতে ৰীতি নীতি আছে, সেই পুৰণি পৰম্পৰা ধৰি ৰখাৰ এক প্ৰচেষ্টা কৰিছে পাঠশালা যুৱ সংঘই। আৰু এনেদৰে আচলতে যিসমূহ বাছ বাহনৰ পৰিৱৰ্তে এনেদৰে গৰু গাড়ীৰে অহা পৰিলক্ষিত হৈছে, মই সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ পাঠশালা যুৱ সংঘৰ সৌজনৰ। এইদৰে আচলতে গৰু গাড়ীৰে বনভোজ খাব অহা পৰিলক্ষিত হৈছে। আৰু আন এগৰাকী ব্যক্তি আছে, তেখেতৰ পৰা জানিম দাদা, এনেদৰে যি সময়ত দুৰ্ঘটনা সংঘটিত হৈ আছে, বৃদ্ধি পাইছে, সেই সময়ত আপোনালোকে কিন্তু এক নিদৰ্শন দেখুৱাইছে গৰু গাড়ী অহা দেখিবলৈ পোৱা গৈছে, কি ক'ব? হয়, একচুৱেলি আমি পোনপ্ৰথমে আমাৰ যুৱ সংঘৰ ফালৰ পৰা সমূহ অসমবাসীকে নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ। আৰু এইটো বস্তু আমি এটি কাৰণতে কৰিছোঁ, আৰু কিছুদিন আগতে হৈয়ে গৈছে এটা এক্সিডেণ্ট, গতিকে সিমান দূৰত প্ৰগ্ৰেম কৰিব নালাগে, আমাৰ দৰে ইয়াত ওচৰত আহক, লগে ভাগে ইয়াত এসাজ খাই যাওক, আমাৰ প্ৰদূষণ ৰোধ হওক, দুৰ্ঘটনা ৰোধ হওক, একচুৱেলি এটি দেখাৰ কাৰণে আমি এই বস্তুটো লৈ আহিছোঁ। আৰু এইটো বস্তু আমাৰ এইবাৰে সৈতে আপোনাৰ 22 বছৰ হৈ গ'লে বা 23 বছৰত ভৰি দিছে, আৰু যেতিয়ালৈকে পাৰোঁ বস্তুটো চলাই নি থাকিম। নিশ্চয়কৈ এনেদৰে আচলতে এক নিদৰ্শন দেখা পৰিলক্ষিত হৈছে পাঠশালা যুৱ সংঘৰ এইসকল যুৱকে দুৰ্ঘটনা ৰোধৰ ৰথৰ লগতে প্ৰদূষণৰ ৰোধ কৰাৰ বাবে এনেদৰে আচলতে যি গৰু গাড়ী আছে, গৰু গাড়ীৰে এইদৰে পিকনিকত অহা পৰিলক্ষিত হৈছে।